كده وخلاص هيت اكيد من لقى خلاص هيله مرات كده بحال ঘটনাটো হৈছিল মানে কি তা মায়ে ফোন কৰিছিলে বোলে বাবা তই কত আছ তে সি কৈছে কি মই তই মোক ফোন মাৰিব নালাগে মই আই পাই আছো এই মোৰ খুৰালটো কৈছে চানু বিশ্বাস আৰু লগত আছিলে আমাৰ আমাৰ কলবচী দুজন আছিলে ৰাহুল ৰাহুল বিশ্বাস আৰু আৰু এটা নাম আমাৰ আদিবাসী লৰা অৰ্জুন তাৰ টাইটেলটো মই গম নাপাওঁ ঠিক আছে তাৰপিছত মানে কি হ'ল সিহঁতে বোলে পিম চিটিৰ পৰা ইপিনৰ পৰা আহি আছে আহি তাকোতে গাড়ীটো এনেকুৱা জোৰত যে 120ৰ ওপৰত মানে সি পাল্টি খাই পেলাই গৈছে মানে এক পাল্টি খালে গাড়ীটো তেনেকুৱা নহয় মানে ছয় সাত আঠ পাল্টি খাইছে গাড়ীটো পাকা ৰাস্তাৰ পৰা পাল্টি খাই খাই খালত গৈ পৰিছে হা গাড়ীটো আমাৰ হেৰি মিছামুখৰ এই তাৰ নামটো গোবিন্দ বিশ্বাস গোবিন্দ বিশ্বাস সি নিজে গাড়ী ড্ৰাইভিং কৰি আছিলে সি অলপ চুট পাইছে কিন্তু গাড়ীটো ষ্টাৰিং হেৰি পেলাই সি ফাল মাৰি দিলে ফাল মাৰি পেলাই সি পলাই গ'ল ড্ৰাইভাৰ পোৱা নাই সি এইটো কথা সি গাড়ী সি তাৰ যান বচাব না সি ইয়াত থিয় হৈ থাকিব এইটো পলাবই না ড্ৰাইভাৰ মানুহ সেইটো পলাবই ল'ৰাকজন আমাৰ এয়া মিছাৰি আছিলে মিছামুখ অঁ লাগে Come on.